12 বছৰীয়া দুৰ্গা পূজাৰ পেণ্ডেলত লাগিল জুই। দুৰ্গামাৰ প্ৰতিমা প্ৰতিষ্ঠাৰ পূৰ্বেই মণ্ডপত লাগিল জুই। বশিষ্ঠৰ বাক্ৰপাৰাত শ্বৰ্ট চাৰ্কিটত জ্বলিল পেণ্ডেল, আহত এজন। দুৰ্গতী নাশিনীৰ আৰাধনাৰ পূৰ্বেই গুৱাহাটীৰ বশিষ্ঠত ঘটিল এক ভয়ংকৰ ঘটনা। এইখন 12 বাৰ্ষিক নিউ কলনীৰ সাৰ্বজনীন দুৰ্গা পূজাৰ বাকৰিত ঘটিল অঘটন। বিদ্যুৎ স্পৃষ্ট হৈ জ্বলি উঠিল পূজাৰ চৌহদ। পূজাৰ বেলবৰ্ডৰ ষষ্ঠীৰ পুৱাতেই ঘটি যোৱা অনাকাংক্ষিত ঘটনাক লৈ হাহাকাৰ লাগিল বশিষ্ঠ অঞ্চলত। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল এজন টেণ্ট হাউচৰ লোক। শোকাবহ ঘটনাটোত আঘাত পোৱা কৰ্মীজনক তৎক্ষণাত ভৰ্তি কৰোৱা হয় জি এম চি এইচত। আমাৰ ইলেক্ট্ৰিচিয়ানে কাম কৰি আছিলে ইয়াতে, তেতিয়া কাম কৰি আছে, তেতিয়া হঠাৎ মানে হয়তো জইনটো দিওঁতে ব্লাষ্ট হৈ গ'ল। ব্লাষ্ট হোৱাৰ লগে লগে সি পৰি গ'ল আৰু ব্লাষ্ট হোৱাৰ লগে লগে জুই লাগি গ'ল আৰু সি অলপ ইঞ্জিয়ৰ্ড হৈছে। লগে লগে জিম চাইছোঁ জ্বলিছিল আৰ কাপোৰ, আহিছিল বশিষ্ঠ আৰক্ষী। ঘটনাটোৰ অনুসন্ধান চলালে স্থানীয় আৰক্ষীয়ে, পাছে পূজাৰ ভিৰত নহয়, পূজাৰ পূৰ্বে খালী হৈ থকা পেণ্ডেলত ঘটি যোৱা এই ঘটনাই আতংক নমানে অঞ্চলটোত। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। বাৰ বছৰীয়া দুৰ্গা পূজাৰ পেণ্ডেলত লাগিল জুই। দুৰ্গামাৰ প্ৰতিমা প্ৰতিষ্ঠাৰ পূৰ্বেই মণ্ডপত লাগিল জুই। বশিষ্ঠৰ বাক্ৰপাৰাত শ্বৰ্ট চাৰ্কিটত জ্বলিল পেণ্ডেল, আহত এজন। দুৰ্গতী নাশিনীৰ আৰাধনাৰ পূৰ্বেই গুৱাহাটীৰ বশিষ্ঠত ঘটিল এক ভয়ংকৰ ঘটনা। এইখন 12 বাৰ্ষিক নিউ কলনীৰ সাৰ্বজনীন দুৰ্গা পূজাৰ বাকৰিত ঘটিল অঘটন। বিদ্যুৎ স্পৃষ্ট হৈ জ্বলি উঠিল পূজাৰ চৌহদ। পূজাৰ বেলবৰ্ডৰ ষষ্ঠীৰ পুৱাতেই ঘটি যোৱা অনাকাংক্ষিত ঘটনাক লৈ হাহাকাৰ লাগিল বশিষ্ঠ অঞ্চলত। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল এজন টেণ্ট হাউচৰ লোক। শোকাবহ ঘটনাটোত আঘাত পোৱা কৰ্মীজনক তৎক্ষণাত ভৰ্তি কৰোৱা হয় জি এম চি এইচত। আমাৰ ইলেক্ট্ৰিচিয়ানে কাম কৰি আছিলে ইয়াতে, তেতিয়া কাম কৰি আছে, তেতিয়া হঠাৎ মানে হয়তো জইনটো দিওঁতে ব্লাষ্ট হৈ গ'ল। ব্লাষ্ট হোৱাৰ লগে লগে সি পৰি গ'ল আৰু ব্লাষ্ট হোৱাৰ লগে লগে জুই লাগি গ'ল আৰু সি অলপ ইঞ্জিয়ৰ্ড হৈছে। লগে লগে জিম চাইছোঁ। জ্বলিছিল আৰ কাপোৰ, আহিছিল বশিষ্ঠ আৰক্ষী। ঘটনাটোৰ অনুসন্ধান চলালে স্থানীয় আৰক্ষীয়ে, পাছে পূজাৰ ভিৰত নহয়, পূজাৰ পূৰ্বেই খালী হৈ থকা পেণ্ডেলত ঘটি যোৱা এই ঘটনাই আতংক নমানে অঞ্চলটোত। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।